হেল্ল' মৰমৰ বন্ধু বান্ধৱীসকল, পোনপ্ৰথমে মই মোৰ ইউটিউব জগতলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি মই মোৰ চেনেলত এনেকুৱা এটা ভিডিঅ' বনাবলৈ লৈছোঁ যিটো আগতে আপোনালোকে চাবলৈ পোৱা নাছিলে। আজি মোৰ ভিডিঅ'টো নতুন ধৰণৰ হ'ব, বেলেগ ধৰণৰ হ'ব। আপোনালোকে চাই অলপ হ'লেও নতুন নতুন লাগিব মোৰ চেনেলটো আজি। গতিকে এই ভিডিঅ'টো শেষলৈকে চাই যোৱা আৰু আনন্দ উপভোগ কৰা, তাকে মই আপোনালোকলৈ অনুৰোধ কৰিছোঁ। ভিডিঅ'টো যদি শেষলৈকে চাই যায় তেনেহ'লে নিশ্চয় তাৰ আনন্দটো পাব পাৰিব। আৰু নিশ্চয় আপোনালোকে থাম্বনেইলত চাই গম পাইছে যে আজি মোৰ ভিডিঅ'টো কেনেকুৱা হ'ব। তেন্তে নিশ্চয় আপোনালোকে চাব মই আশা কৰিছোঁ। এইটোও শিক্ষাৰ এটা ভাগ হয়, মানে এডুকেশ্যনৰ এটা পাৰ্ট হয়। আমি কেৱল বিদ্যালয়ত পঢ়ি থাকিলে নহয়, আমি অলপ হ'লেও বাহিৰত পঢ়িবলৈ যাব লাগে। তেতিয়া আমি বাহিৰৰ দৃশ্যবোৰ চাই তাৰপৰা আমি নতুন জ্ঞান লাভ কৰিব পাৰোঁ। নিশ্চয় আপোনালোকে মোৰ এই ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় আনন্দ উপভোগ কৰাৰ লগতে জ্ঞানো অৰ্জন কৰিব পাৰিব, এইটো মই আশা কৰিছোঁ। এইটোৱেই হৈছে কক্ৰাঝাৰৰ থকা এটা ডিৰ বিল, যাক ডিৰ বিল নামেৰে জনা যায়। নিশ্চয় কিছুমানে শুনিছে আৰু কিছুমানে শুনা নাই। গতিকে এই ডিৰ বিলটোও মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। পোনপ্ৰথমে মই মোৰ পেৰাগ্লাইডিংটো আপোনালোকক দেখুৱাম। ইয়াৰ পিছত আপোনালোকে যদি ভিডিঅ'টো শেষলৈকে চায় তেন্তে নিশ্চয় ডিৰ বিলটো চাব পাৰিব। ডিৰ বিলটো কিছুমানে দেখা নাই কিন্তু ঘৰত বহিয়ে আজি চাব পাৰিব। গতিকে ভিডিঅ'টো শেষলৈকে চাই যাওক।
अब हम लोग चल गए हैं पहनने वाला है अब डीबिल है ये डीबिल सब की मान दुनिया डीबिल मेरे को कहाँ से कहाँ से रुकने वाले डीबिल और होना है ना उठा पीछे जाना है।